গাইজ আজি ব্লগটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ দিনটোনো মই কি কি কৰোঁ বলকচোন চাওঁ। এতিয়া মই গা চা ধুই আহি গ'লোঁ আৰু আজি মই ধুলোঁ চুলি, চুলিখিনিও ধুই দিলোঁ। তাৰপিছত এতিয়া মই লগাম চেৰাম, এতিয়া লগাই লওঁ এইটো চেৰামটো। এইটো বায়'টিকৰ চেৰাম হয়। চুলি ধোৱাৰ পিছত ড্ৰাই কৰি আপুনি ভালদৰে গুৰিত লগাই ল'ব, বহুত ভাল হয় চেৰামটো হেয়াৰ গ্ৰ'থ কাৰণে। আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে এবাৰ, মই বহুতে ভাল পাইছোঁ। মোৰ পুৰা শেষে হৈ গ'ল বটলটো চাওক। বেছি টাইম নালাগে শুকাবৰ কাৰণে, এইটো পানী পানী টাইপৰ হয় তো বেছি টাইমো নালাগে শুকাবৰ কাৰণে, জলদি শুকাই যায়। অকল গুৰিত লগালে হয়, এয়া মই এতিয়া লগোৱা হৈ গ'ল। আৰু এতিয়া মই চুলিখিনি এনেকৈ বান্ধি ৰাখি দিম। এতিয়া হৈ গ'ল মোৰ, আৰু আজি ব্লগটো মই দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ। আৰু মোৰ খানা চানা খোৱা হৈ গ'ল, তাৰপিছতে ষ্টাৰ্ট কৰিছোঁ। এতিয়া মই অলপ ইভিনিং ওলাই যাম, আৰু ওলাই গৈ ক'ত যাওঁ আপোনালোকক দেখাম। ক'ত যাওঁ মানে ইভিনিঙত এনেই কিবা এটা খাবলৈ মন যায়, সেইকাৰণে ওলাই যাওঁ, কিবা এটা খাই আহোঁ। তো আপোনালোককো দেখাম কি খাওঁ ব'লক। এতিয়া মই ৰেডি হৈ লওঁ। আৰু এতিয়া মই ৰেডি হৈ লওঁ। বেছি হৈ গ'ল আৰু মই এইটো এৰুৱাও নাই, এনেকৈ ৰাখি দিছোঁ। অলপ লৈ লৈছোঁ ক্ৰীম, তাৰপিছত ইয়াতে মই লৈ ল'ম লেকমি 925ৰ বিবি ক্ৰীমটো, চৰি চিচি ক্ৰীমটো দেই। লৈ ল'ম অলপমান, ডেইলি ইউজৰ কাৰণে একদম পাৰফেক্ট হয়। আৰু অলপমান লৈ লৈছোঁ, আৰু এইটো মই ইয়াতে মিক্স কৰি ল'ম। এনেকৈ মিক্স কৰি মই এনেকৈ মুখত পুৰা ডট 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 দি লওঁ। তাৰপিছত হাত দিয়ে মই পুৰা মিক্স কৰি লগাই লওঁ, কাৰণ মই ব্ৰাছ ইউজ কৰি ভাল নাপাওঁ, সেইকাৰণে মই হাতে দিয়ে লগাই দিওঁ। আমি আহি পাই গ'লোঁ, এতিয়া যাওঁ ব'লক ভিতৰলৈ। আহি থকাখিনি ভিডিঅ' কৰিব নহ'ল, সেইকাৰণে ইয়াতে কৰিছোঁ। ইয়াত নিকি আৰু লোকেশে খাই আছে, হেঁতৰখিনি আহি গ'ল, আমাৰখিনি নাই অহা, অলপ টাইম লাগিব, সেইকাৰণে আমি দুটাই ৰখি আছোঁ। আৰু আমি অৰ্ডাৰ দিছোঁ ম'ম'ছ আৰু ফ্ৰাইড ৰাইচ, নিকিয়ে খাইছে বাৰ্গাৰ আৰু ম'ম'ছ, আৰু লোকেশে লৈছে এফালে ৰ'ল আৰু ম'ম'ছ। এইফালে নিকি আৰু লোকেশ পুৰা খোৱাত বিজি, আমি দুটাই ৱেইট কৰি আছোঁ আৰু আমাৰ ম'ম'ছ আৰু ফ্ৰাইড ৰাইচ কেতিয়া আহিব। আমাৰখিনি এতিয়া আহি গ'ল, কিন্তু অংশুৱে ডাইৰেক্ট খোৱাত লাগিছে, মই ভালকৈ ভিডিঅ'টো কৰিবই নাপালোঁ। এয়া চাওক,
ফ্রাইড রাইস তো পুরা খাট লাগি গৈছে এফালে পর্ক ফ্রাইড রাইস লৈছিলে ই আর মই চিকেন মোমোস মোটো আহিলে এফালে লোকেছে পুরা রোল খাই আছে হাহি হাহি আর এয়া মোর মোমোস মোমোসটো খাব টেস্টি আছিলে কিন্তু আমাক ইয়ার লগত সুপহে নিদিলে মানে সুপ দিব পাহরিলে নেকি আর আমিও খোঁজা নহল মানে কথা পাতি পাতি পুরা একদম খাট লাগি গলো সুপটো কথা পাহরিয়ে গলো আর এফালে তংসুয়ে পুরা খাই আছে আর ময়ও আপনার এইফালে দেখাম এটা টেস্ট করি ঢুকাই আছে যে অংশে সেইকাৰণে খং উঠি গৈছে নালাগে লাগি খং উঠি গৈছে You're my honey bun, sugar plum, pumpy umby umpkin. You're my sweetie pie. You're my cupcake gumdrop. আমি ঘৰত আহি পাই গলো ঘৰত আহি কেতিয়াবাই পালো মই শুয়ো ললো অলপ টাইম কাৰণ মই লাকীৰ লগত খেলি ললো সেইকাৰণে মোৰ ভাগৰ লাগিলে মই শুই গলো এতিয়া উঠিছো এতিয়া বাজিছে 11:00 তাৰপিছত ভাবিলো ভিডিঅ'টোৱে কৰি দিওঁ আৰু যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো লগতে কমেণ্টো কৰিব আৰু ছাইডত থকা বেল আইকনটো হিট কৰি দিব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে আগতে পাই ভিডিঅ'টো মই ইমানতে এণ্ড কৰিছোঁ বাই।